ডু এতিয়া জানুৱাৰী মাহৰ পৰা যদি আমি চাওঁ মুঠতে এতিয়ালৈকে এশ ছজনৰ ডেংগু হৈছে এশ ছজনৰ ডেংগুৰ ভিতৰত এইকেইদিনৰ ভিতৰত এইটো গোটেই এই কেইমাহৰ কথা এইকেইদিনৰ ভিতৰত আমি বাক্সাত দুটা পাইছোঁ ডেংগু কেছ তাৰপিছত বৰপেটাত পাঁচটা পাইছোঁ তাৰপিছতে বঙাইগাঁৱত এটা পাইছোঁ কাছাৰত ছটা পাইছোঁ চৰাইদেউত তিনিটা পাইছোঁ এই ক্ষেত্ৰত ক'তো মৃত্যু হোৱা নাই এতিয়ালৈকে আৰু যিখিনি যাৱতীয় ব্যৱস্থা ল'ব লগা আছে সকলোখিনি লোৱা হৈছে এই ক্ষেত্ৰত যোৱা বছৰ যিমান ডেংগু হৈছিল তাৰ তুলনাত এইবাৰ কম আৰু এইটো ছিজনত ডেংগু আমি প্ৰত্যেক বছৰেই দেখিবলৈ পাওঁ হয় কিন্তু আমি প্ৰত্যেক বছৰেই ইয়াৰ ব্যৱস্থাসমূহ লোৱাৰ কাৰণে এতিয়া কমি আহি আছে ফগিং কৰাৰ ব্যৱস্থাটো কৰা হৈছে নেকি ফগিং প্ৰায় জেগাতে হৈ আছে প্ৰত্যেকখন জিলাৰ দায়িত্বপ্ৰাপ্ত বিষয়াসকলক সেইখিনি দায়িত্ব দিয়া হৈছে আৰু তাৰ উপৰিও ৰাইজৰ ওচৰত গোটেই ইয়াৰ বিষয়ে লক্ষণসমূহৰ বিষয়ে কোৱা হৈছে যে জ্বৰ মূৰৰ বিষ এনেকুৱা যিবিলাক লক্ষণ এনেকুৱা ধৰণৰ হ'লে তৎকালীনভাৱে যাতে ওচৰত তেখেতসকলে দেখুৱায় চিকিৎসকক আৰু তাৰপিছত আমি যিখিনি ব্যৱস্থা ল'ব লাগে আমি ল'ম আৰু প্ৰতিটো চিকিৎসালয়তে ইয়াৰ কাৰণে পৰ্যাপ্ত পৰিমাণৰ ঔষধ পাতিসকলো যোগান ধৰা ডেংগু এতিয়া জানুৱাৰী মাহৰ পৰা যদি আমি চাওঁ মুঠতে এতিয়ালৈকে এশ ছজনৰ ডেংগু হৈছে এশ ছজনৰ ডেংগুৰ ভিতৰত এইকেইদিনৰ ভিতৰত এইটো গোটেই এই কেইমাহৰ কথা এইকেইদিনৰ ভিতৰত আমি বাক্সাত দুটা পাইছোঁ ডেংগু কেছ তাৰপিছত বৰপেটাত পাঁচটা পাইছোঁ তাৰপিছতে বঙাইগাঁৱত এটা পাইছোঁ কাছাৰত ছটা পাইছোঁ চৰাইদেউত তিনিটা পাইছোঁ এই ক্ষেত্ৰত ক'তো মৃত্যু হোৱা নাই এতিয়ালৈকে আৰু যিখিনি যাৱতীয় ব্যৱস্থা ল'ব লগা আছে সকলোখিনি লোৱা হৈছে এই ক্ষেত্ৰত যোৱা বছৰ যিমান ডেংগু হৈছিল তাৰ তুলনাত এইবাৰ কম আর এই সিজন ডেঙ্গু আমি প্রত্যেক বছরেই দেখবলে পাওঁ হয় কিন্তু আমি প্রত্যেক বছরে ইয়ার ব্যবস্থা সমূহ লওয়ার কারণে এটা কমি আছে ফগিং করার ব্যবস্থা করা হয়েছে ফগিং প্রায় জায়গাতে হয়ে আছে প্রত্যেক জেলার দায়িত্বপ্রাপ্ত বিষয়াস দায়িত্ব দিয়া হয়েছে আর তার রাইজর ওসব গোটেই ইয়াৰ বিষয়ে লক্ষণসমূহৰ বিষয়ে কোৱা হৈছে যে জ্বৰ মূৰৰ বিষ এনেকুৱা যিবিলাক লক্ষণ এনেকুৱা ধৰণৰ হ'লে তৎকালীনভাৱে যাতে ওচৰত তেখেতসকলে দেখুৱায় চিকিৎসকক আৰু তাৰপিছত আমি যিখিনি ব্যৱস্থা ল'ব লাগে আমি ল'ম আৰু প্ৰতিটো চিকিৎসালয়তে ইয়াৰ কাৰণে পৰ্যাপ্ত পৰিমাণৰ ঔষধ পাতিসকলো যোগান ধৰে